বিভিন্ন জটিল রোগৰ বনৌষধ প্রস্তুত কৰি প্রচুর সফলতা লাভ কৰিছে শিবসাগৰ বেদবাৰীৰ এগৰাকী শিক্ষাবিদ তথা অৱসৰপ্রাপ্ত অধ্যাপকে। দেশ বিদেশৰ বহু ৰোগীৰ জীৱন ৰক্ষা কৰিবলৈ সক্ষম হৈছে শিবসাগৰ মহাবিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ অৱসৰপ্রাপ্ত অধ্যাপক তথা গৱেষক ডক্টৰ সুনধৰ কুঁৱৰে। 2005 চনৰে পৰা নিজাকৈ বহুমূত্ৰ, হাঁপানী, বৃক্ক, অৰ্হ ৰোগকে ধৰি অনেক ৰোগ নিৰাময়ৰ বাবে ভেষজ ঔষধ প্ৰস্তুত কৰি শ শ ৰোগীক আৰোগ্য কৰি তুলিছে ডক্টৰ সুনধৰ কুঁৱৰে। প্ৰচাৰ বিমুখ ডক্টৰ সুনধৰ কুঁৱৰৰ পৰা সৰ্বসাধাৰণ ৰোগীৰ লগতে দেশৰ বহু নামী দামী চিকিৎসকেও সংগ্ৰহ কৰে বনৌষধ। বহু আগশাৰীৰ চিকিৎসালয়ৰ চিকিৎসকে ডক্টৰ কুঁৱৰৰ বনৌষধৰ বিষয়ে লিখিতভাৱে প্ৰশংসা কৰিছে। অধিক জনাব আমাৰ সাংবাদিক প্ৰদীপ গগৈ। অসম তথা উত্তৰপূৰ্বাঞ্চলত বিভিন্ন বনৌষধি গছলতা পোৱা যায় আৰু এই বনৌষধি ব্যৱহাৰ কৰি শিৱসাগৰ জিলাৰ বেদবাৰী মৌজাৰ সুনধৰ কোঁৱৰ নামৰ সেই প্ৰাক্তন অধ্যাপকগৰাকীয়ে বহু ৰোগীক উপশম দিয়াইছে, বহু ৰোগী ঠিক কৰিছে, বিভিন্ন ৰোগ তেওঁ ঠিক কৰিছে। মই প্ৰথমে কেমেৰা পাৰ্চনক ইয়াৰ সামগ্ৰিক পৰিৱেশটো দেখুৱাই ল'বলৈ আহ্বান জনাইছোঁ। কেমেৰা পাৰ্চনে দেখুৱাই আছে, এইবিলাক হৈছে সুনধৰ কোঁৱৰে সংগ্ৰহ কৰা বিভিন্ন বনৌষধি গছৰ আমাৰ যিবিলাক কিছুমান বাৰীতো পোৱা যায় সহজলভ্য বনৌষধি গছ লতা আদি ব্যৱহাৰ কৰি তেওঁ এইবিলাক প্ৰস্তুত কৰিছে। আৰু মই বৰ্তমান ছাৰৰ পৰা জানিব বিচাৰিম ছাৰে কেনেধৰণৰ কি কি ঔষধ প্ৰস্তুত কৰিছে আৰু কিমান ক'ৰ ক'ৰ ৰোগী আহে। এতিয়া কথা হ'ল, মোৰ বিভিন্ন অসমৰ পৰা বাহিৰৰো মানুহ আহে, তেওঁলোকে মোৰ পৰা দৰৱ লৈ যায় আৰু মই প্ৰথমতে বনাইছোঁ এটা পাইলছৰ দৰৱ। এইটো কেতিয়া ছাৰ প্ৰথম কেতিয়া আৰম্ভ কৰিছে? মই কৰিছোঁ 2005 চনৰ পৰা। এইটো পাইলছৰ, এইটো ডায়েবেটিছৰ ডায়েবেটিকা নাম, এইটো বিষৰ আৰু এইটো এছবেটিকৰ অপমুক্তি নাম, এইটো চাইনাছৰ চাইনোচি নাম। এনেধৰণে ছাৰে বহু ঔষধ ৰোগৰ ভেষজ ঔষধ দিয়েছে আৰু মোৰ প্ৰত্যেকটো দৰৱতে নেচাৰেল প্ৰিজাৰ্ভেটিভ থাকে আৰু নামো থাকে আৰু সেইকাৰণে বস্তুটো বহুত দলে থাকি যায়। হয়, মই এইখিনিতে জনাব বিচাৰিছোঁ যে সুনধৰ কোঁৱৰ ছাৰ হ'ল শিৱসাগৰ কলেজৰ প্ৰাক্তন অধ্যাপক। তেওঁ বিগত 32 বছৰ ধৰি উদ্ভিদ বিজ্ঞান বিভাগৰ তেওঁ প্ৰবক্তা হিচাপে কৰ্মৰত আছিলে আৰু 2016 চনত তেওঁ শিৱসাগৰ মহাবিদ্যালয়ৰ পৰা অৱসৰ লৈছে আৰু উদ্ভিদ বিজ্ঞান বিভাগৰ যিহেতু তেওঁ প্ৰবক্তা আৰু তেওঁৰ কন্যা স্বাগতা কোঁৱৰ জাৰ্মানত তেওঁ কিডনী ৰোগৰ তেওঁ গৱেষণা কৰি আছে। তেওঁ এগৰাকী বিজ্ঞানী হয় অসমৰ বহুতে জানে আৰু মই বৰ্তমান ছাৰৰ ঔষধ ব্যৱহাৰ কৰি আৰোগ্য হোৱা দুই এগৰাকী ৰোগী আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম। হয়, আপোনাৰ তেখেতৰ মোৰ ঘৰ ইয়াৰ ওচৰতে, হয় সুন্দৰপুৰৰ ঘৰৰ ওচৰতে। তেখেতৰ পৰা মই হেৰি ইউকিছৰ দৰৱ আৰু কাঁহৰ চকু দৰৱ আৰু মোৰ মাইকী মানে ডায়েবেটিছৰ দৰৱ তেখেতে খাই এতিয়া সম্পূৰ্ণ আমিও সুখী।